নমস্কাৰ মই তপন হাজৰিকাই আপোনালোক সকলোকে ফিউচাৰ ফ'কাছ আছাম চেনেলটোলৈ স্বাগতম জনাইছোঁ আমি ইতিমধ্যে পূৰ্বৰ দুটা ভিডিঅ'ত আছাম কাৰেণ্ট এফেয়াৰৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিলোঁ আজি ভিডিঅ'টোত আপোনালোকলৈ লৈ আহিছোঁ ইণ্ডিয়ান কাৰেণ্ট এফেয়াৰ আৰু ৱৰ্ল্ড এফেয়াৰৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন গতিকে আহক পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আজি ভিডিঅ'টিৰ প্ৰথমটো প্ৰশ্ন হো অ'ন দ্য বেষ্ট এক্টৰ এৱাৰ্ড এট ছিক্সটিন নাইন ফিল্মফেয়াৰ ছিক্সটি নাইন টং ফিল্মফেয়াৰত শ্ৰেষ্ঠ অভিনেতাৰ পুৰস্কাৰ কোনে পাইছে অপশ্যনসমূহৰ ভিতৰত শুদ্ধ অৰ্টো হ'ব অপশ্যন এ ৰণবীৰ কাপুৰ ফৰ এনিমেল এনিমেল চিনেমাখনৰ বাবে ৰণবীৰ কাপোৰে ছিক্সটিন নাইনটম ফিল্মফেয়াৰত শ্ৰেষ্ঠ অভিনেতাৰ পুৰস্কাৰ পাইছিল কুৱেশ্যন নম্বৰ টু হু অ'ন দ্য অষ্ট্ৰেলিয়ান অ'পেন ইন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অষ্ট্ৰেলিয়ান অ'পেনৰ পুৰুষৰ একক শাখাত এইবাৰ কোনে জয়লাভ কৰিছে অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উটটো হ'ব অপশ্যন এ জেনিক চিনাৰ কুৱেশ্যন নম্বৰ থ্ৰী হু ইজ দ্য চিত্ৰনছ নিউ ব্ৰেণ্ড এম্বেচেডৰ চিত্ৰনৰ নতুন ব্ৰেণ্ড এম্বেচেডৰ কোন চিত্ৰন কোম্পানীটো সেইটো ফ্ৰান্সৰ এটা অট'মোবাইল মেনুফেক্সাৰিং কোম্পানী আৰু ইয়াৰ এম্বেচেডাৰ হৈছে অপশ্যন ডি এম এছ ধোনী কুৱেশ্যন নম্বৰ ফ'ৰ হুইচ ষ্টেট অন দ্য বেষ্ট টেব্লু এৱাৰ্ড ইন দ্য চেভেণ্টি ফিফ ৰিপাব্লিক ডে' পেৰেড পয়সত্তৰতম গণতন্ত্ৰ দিৱসৰ পেৰেডত সৰ্বশ্ৰেষ্ঠ টেব্লু পুৰস্কাৰ কোন ৰাজ্যই পাইছে অপশ্যনসমূহৰ ভিতৰত শুদ্ধ অৰ্টো হ'ব অপশ্যন ডি উৰিষ্যা অপশ্যনত থকা ৰাজ্যসমূহৰ ৰাজধানীসমূহ কৈ দিছোঁ আপোনালোকে মনত ৰাখি থ'ব একজামত আহিব পাৰে ত্ৰিপুৰাৰ ৰাজধানী আগৰতলা ৱেষ্ট বেংগলৰ ৰাজধানী কলকাতা পাঞ্জাৱৰ ৰাজধানী চণ্ডীগড় উৰিষ্যাৰ ৰাজধানী ভূৱনেশ্বৰ কুৱেশ্যন নম্বৰ ফাইভ হু ইজ দ্য ব্ৰেণ্ড এম্বেচাডাৰ অৱ ভাৰত পেট্ৰলিয়াম কৰ্পৰেশ্যন লিমিটেড ভাৰত পেট্ৰলিয়াম কৰ্পৰেশ্যন লিমিটেডৰ ব্ৰেণ্ড এম্বেচাডৰ কোন অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি নীৰজ চোপ্ৰা নেক্সট কুৱেশ্যন কোন দেশত ৱৰ্ল্ড এথলেটিক্স চেম্পিয়নশ্বিপ টু থাউজেণ্ড টুৱেণ্টি ছেভেন অনুষ্ঠিত হ'ব ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ টটো হ'ব অপশ্যন বি চাইনা আৰু অপশ্যনত থকা মই ৰাষ্ট্ৰসমূহৰ ৰাজধানীসমূহ কৈ দিছোঁ পৰীক্ষাত আহিব পাৰে আপোনালোকে মনত ৰাখি থ'ব চাইনাৰ বেইজিং আমি সকলোৱে জানো জাপানৰ টকিঅ' ফ্ৰান্সৰ পেৰিছ কুৱেশ্যন নম্বৰ ছেভেন হুইচ কাণ্ট্ৰি ইজ হোষ্টিং দ্য টি টুৱেণ্টি ৱৰ্ল্ড কাপ কোন দেশত ক্ৰিকেটৰ টি টুৱেণ্টি বিশ্বকাপ অনুষ্ঠিত হৈ আছে অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উদ্বটো আমি সকলোৱে জানো অপশ্যন এ ইউএছএ আৰু ৱেষ্ট ইণ্ডিজ ৱেষ্ট ইণ্ডিজ আৰু আমেৰিকা যুক্তৰাষ্ট্ৰত বৰ্তমান সময়ত টি টুৱেণ্টি বিশ্বকাপৰ খেলসমূহ চলি আছে আৰু এই খেলসমূহ এক জুনৰ পৰা আৰম্ভ হৈছে আৰু প্ৰথমখন খেল কাৰ কাৰ মাজত অনুষ্ঠিত হৈছিলে আপোনালোকে যদি জানে কমেণ্ট ছেকশ্যনত জনাব কুৱেশ্যন নম্বৰ এইট একৰ্ডিং টু দ্য মাৰ্চ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ লিঅ'পাৰ্ট চেঞ্চাৰ্ছ হুইচ ষ্টেট হেজ দ্য হায়েষ্ট পপুলেশ্যন দুহেজাৰ চৌবিছ চনৰ মাৰ্চত প্ৰকাশ পোৱা নাহৰ ফুটুকী বাগৰ পিয়ল অনুসৰি কোন ৰাজ্যত ইয়াৰ জনসংখ্যা সৰ্বাধিক অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হ'ব অপশ্যন এ মধ্যপ্ৰদেশ কুৱেশ্যন নম্বৰ নাইন হু হেজ ৰিচেণ্টলি বিন এপইণ্টেড এজ দ্য ডাইৰেক্টৰ জেনেৰেল অফ নেচনেল চিকিউৰিটি গাৰ্ড চমুকৈ এন এছ জি অলপতে ৰাষ্ট্ৰীয় সুৰক্ষা গাৰ্ড বা এন এছ জিৰ মহানিদেশক হিচাপে কাক নিযুক্তি দিছে অপচনসমূহৰ ভিতৰত শুদ্ধ উদটো হ'ব অপশ্যন এ নীলিম প্ৰভাত কুৱেশ্যন নম্বৰ টেইন হু অ'ন দ্য টু থাউজেণ্ড টুৱেণ্টি থ্ৰী বেলেণ্ডিঅ'ৰ ফৰ মেন দুহেজাৰ তেইছ চনত পুৰুষৰ বেলেণ্ডিঅ'ৰ কোনে লাভ কৰিছিলে আমি সকলোৱে জানো অপশ্যনসমূহৰ ভিতৰত উত্তৰটো হ'ব অপশ্যন চি লিঅনেল মেচি কুৱেশ্যন নম্বৰ ইলেভেন হুৱেৰ ইজ দ্য লাৰ্জেষ্ট বাপু টাৱাৰ কাৰেণ্টলি বইল্ড সদ্যহতে এশ বিশ ফুট উচ্চতাৰ সৰ্ববৃহৎ বাপু টাৱাৰটো ক'ত নিৰ্মাণ কৰা হৈছে অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ বিহাৰ আৰু মই ইয়াত অপশ্যনত থকা ৰাজ্যসমূহৰ ৰাজধানীসমূহ কৈ দিছোঁ বিহাৰৰ ৰাজধানী হ'ল পাটনা গুজৰাটৰ ৰাজধানী হ'ল গান্ধীনগৰ আৰু মহাৰাষ্ট্ৰৰ ৰাজধানী হ'ল মুম্বাই ডিফেন্স মিনিষ্টাৰ ৰাজনাথ সিং লাঞ্চ দ্য অডিটি ডিউৰিং ডেভ কানেক্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ইন নিউ দিল্লী হুইজ ফিলা মন্ত্ৰী ৰাজনাথ সিঙে নতুন দিল্লীৰ ডেভ কানেক্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ সময়ত অডিটি যোজনা মুকলি কৰে ই কোনটো ক্ষেত্ৰৰ লগত জড়িত অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উৰ্ট হ'ব অপশ্যন চি ডিফেন্স বা প্ৰতিৰক্ষা নেক্সট কুৱেশ্যন দ্য ফাৰ্ষ্ট ওমেন টু বি প্ৰমটেড টু দ্য ৰেংক অফ চুবেদাৰ ইন দ্য ইণ্ডিয়ান আৰ্মি ভাৰতীয় সেনাৰ চুবেদাৰ পদলৈ পদোন্নতি হোৱা প্ৰথমগৰাকী মহিলাৰ নাম কি অপশ্যনসমূহৰ ভিতৰত শুদ্ধ ওৰ্টটো হ'ব অপশ্যন এ প্ৰীতি ৰজক কুৱেশ্যন নম্বৰ ছিক্সটিন ইন জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ দ্য জইণ্ট কম্বেট এক্সাৰচাইজ বিটুইন ইণ্ডিয়া এণ্ড হুইচ কাণ্ট্ৰি ইজ চাদা তানছেক জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰত ভাৰত আৰু কোন দেশৰ মাজত যুটীয়া যুদ্ধ অভ্যাস চাদা টেনশ্বেক অনুষ্ঠিত হৈছিল ইয়াৰ অপশ্যন সময়ৰ ভিতৰত শুদ্ধ উৰ্টটো হ'ব অপশ্যন ডি চৌদি আৰৱ আৰু এই ছাদা টানশেক অনুষ্ঠিত হৈছিলে ভাৰতৰ ৰাজস্থানত কুৱেশ্যন নম্বৰ ছেভেনটিন ডাটা প্ৰাইভেচি ডে ইজ অবজাৰ্ভ অন ডাটা প্ৰাইভেচিডে কোন তাৰিখে পালন কৰা হয় অপশ্যন সময়ৰ ভিতৰত শুদ্ধ উটটো হ'ব অপশ্যন এ টুৱেণ্টি এইট জানুৱাৰী কুৱেশ্যন নম্বৰ এইটিন একৰ্ডিং টু ইণ্ডিয়ানছ ফাৰ্ষ্ট স্ন' লিঅ'পাৰ্ট চেঞ্চাছ কুইচ ষ্টেট অ'ৰ ইউ টি হেজ দ্য হায়েষ্ট পপুলেশ্যন ভাৰতৰ প্ৰথম হিম নাহৰ ফুটুকি ভাগৰ গণনা অনুসৰি কোন ৰাজ্যত বা কেন্দ্ৰীয় শাসিত অঞ্চলত ইয়াৰ জনসংখ্যা সৰ্বাধিক এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হ'ব অপশ্যন এ লাডাখ আৰু ইয়াত মুঠতে ফ'ৰ হাণ্ড্ৰেড ছেভেণ্টি ছেভেনটা স্ন' লিঅ'পাৰ্ট পোৱা গৈছে কুৱেশ্যন নম্বৰ নাইনটিন হোৱাট ইজ দ্য নেম অফ দ্য ছেভেনটিনথ কিং অৱ মালয়েছিয়া মালয়েছিয়াৰ সোতৰতম ৰজাজনৰ নাম কি অপশ্যনসমূহৰ ভিতৰত শুদ্ধ ওটটো হ'ব অপশ্যন এ চুলতান ইব্ৰাহিম চুলতান ইব্ৰাহিম অলপতে মালয়েছিয়াৰ সোতৰতম ৰজা হিচাপে সিংহাসনত উঠিছে আৰু এই মালয়েছিয়াৰ ৰাজধানী হ'ল কলাৰামপুৰ মনত ৰাখি থব কুৱেশ্যন নম্বৰ টুৱেণ্টি হু ইজ দ্য অথৰ অৱ দ্য বুক এক সমুন্দৰ মেৰে অণ্ডৰ এক সমুন্দৰ মেৰেঅণ্ডৰ শীৰ্ষক কবিতা পুথিখনৰ লেখক কোন অপশ্যনসমূহৰ ভিতৰত শুদ্ধ ৰুটটো হ'ব অপশ্যন ডি সঞ্জীৱ কুমাৰ যোশী কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান হুইচ ষ্টেট ইজ চেলিব্ৰেটিং ছাবচাৰকোট ফেষ্টিভেল ইন মাৰ্চ মাৰ্চৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰত কোন ৰাজ্যত ছাবচাৰকোট উৎসৱ পালন কৰা হৈছে ছাবচাৰকোট কোনখন ৰাজ্যই পালন কৰা আমি সকলোৱে জানো অপশ্যনসমূহৰ ভিতৰত শুদ্ধ অৰ্ডটো হ'ব অপচন এ মিজোৰাম কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী হোৱাট ইজ দ্য নেম অফ দ্য ফিমেল ৰবট পেচেঞ্জাৰ টু বি চেণ্ড ইন টু স্পেচ বিফৰ গগনয়ান টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ গগনযান টুৱেণ্টি ফ'ৰৰ আগত মহাকাশলৈ পঠিয়াব লগা মহিলা ৰবট যাত্ৰীগৰাকীৰ নাম কি অপশ্যনসমূহৰ ভিতৰত উদ্ধৰ দদো হ'ব অপশ্যন চি বায়ুমিত্ৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ হুইজ ইণ্ডিয়ান এক্ট্ৰেছ হেড মেড টাইম মেগাজিনছ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ লিষ্ট অফ দ্য হাণ্ড্ৰেড মষ্ট ইনফ্লুৱেঞ্চিয়েল পিপুল ইন দ্য ৱৰ্ল্ড টাইম মেগাজিনৰ দুহেজাৰ চৌবিছ চনৰ বিশ্বৰ এশগৰাকী প্ৰভাৱশালী ব্যক্তিৰ তালিকাত কোনগৰাকী ভাৰতীয় অভিনেত্ৰীয়ে স্থান পাইছে অপশ্যনসমূহৰ ভিতৰত উদ্ধাৰ দদো হ'ব অপশ্যন ডি আলিয়াভ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ গভৰ্ণমেণ্ট অৱ ইণ্ডিয়া হেজ লাঞ্চ দ্য বিশ্বকৰ্মা যোজনা টু প্ৰভাইড এমপ্লয়মেণ্ট এণ্ড ফাইনেন্সিয়েল এচিষ্টেণ্ট টু ভাৰত চৰকাৰে তাৰ বাবে কৰ্ম সংস্থাপন আৰু আৰ্থিক সাহায্য প্ৰদানৰ বাবে বিশ্বকৰ্মা যোজনা আৰম্ভ কৰিছে অপশ্যনসমূহৰ ভিতৰত শুদ্ধ শব্দটো হ'ব অপশ্যন বি আৰ্টিজেণ্টছ এণ্ড ক্ৰাফ্টছমেন কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স ৰাফা ক্ৰছিং পইণ্ট ইজ দ্য চ'ল ক্ৰছিং পইণ্ট বিটুইন পেলেষ্টাইনছ গাজা ষ্ট্ৰিপ এণ্ড ৰাফা ক্ৰছিং পইণ্টে পেলেষ্টাইনৰ গাজা ষ্ট্ৰিপ আৰু কোন দেশক সংযোগ কৰিছে বৰ্তমান সময়ত পেলেষ্টাইনৰ হামাজ আৰু ইজৰাইলৰ মাজত এখন যুদ্ধ চলি আছে যাৰ কাৰণে ৰাফা বৰ্ডাৰটো নিউজত আছে গতিকে ইয়াৰ পৰা প্ৰশ্ন আহিব পাৰে আৰু ইয়াৰ শুদ্ধ উদটো হ'ব অপশ্যন চি ইজিপ্ত আৰু ইয়াৰ মই ৰাজধানীকেইখন কৈ দিছোঁ লিবিয়াৰ ৰাজধানী হ'ব ত্ৰিপলী ইৰাকৰ ৰাজধানী বাগদাদ ইজিপ্তৰ ৰাজধানী কাইৰো ইৰাণৰ ৰাজধানী তেহৰান কুৱেশ্যন নম্বৰ টুৱেণ্টি ছেভেন ক্লাউডিয়া চেইনবাম এই নোবেল প্ৰাইজ উইনাৰ ৰিচেণ্টলি বিকম ফাৰ্ষ্ট ওমেন প্ৰেছিডেণ্ট অফ নোবেল পুৰস্কাৰ বিজয়ী ক্লাউডিয়া চেইনবাম শেহতীয়াকৈ ক'ৰ প্ৰথম মহিলা ৰাষ্ট্ৰপতি হৈছে অপশ্যনসমূহৰ ভিতৰত শুদ্ধৰ দৰো হ'ব অপশ্যন এ মেক্সিকো ইয়াৰ কেপিটেল মেক্সিকো চিটি কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট হোৱাট ইজ দ্য থিম অফ ৱৰ্ল্ড এনভাইৰমেণ্ট ডে' টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ দুহেজাৰ চৌবিছ চনৰ বিশ্ব পৰিৱেশ দিৱসৰ মূল বিষয়বস্তু কি অপশ্যনসমূহৰ ভিতৰত শুদ্ধৰ দৰো হ'ব অপশ্যন এ লেণ্ড ৰিষ্টৰেশ্যন এণ্ড ডিজাৰ্টিফিকেশ্যন এণ্ড ড্ৰথ ৰেজিলেঞ্চ কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন চাইক্লন ৰিমাল ৱাজ ৰিচেণ্টলি চিন ইন নিউজ দ্য নেম ৰিমাল ইজ গিভেন বাই হুইচ কাণ্ট্ৰি অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উদটো হ'ব অপশ্যন ডি ওমান আজি ভিডিঅ'টোৰ অন্তিমটো প্ৰশ্ন ইন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ফাইভ পিপল উইল বি এৱাৰ্ডেড দ্য ভাৰত ৰত্ন হোৱাট ইজ দ্য চেপ অফ দিছ এৱাৰ্ড দুহেজাৰ চৌবিছ চনত পাঁচজন ব্যক্তিক ভাৰত ৰত্ন পুৰস্কাৰ দিয়া হৈছে আপোনালোকে নামবিলাক কমেণ্ট বক্সত জনাব ভাৰতৰ এই সৰ্বোচ্চ পুৰস্কাৰটিৰ আকৃতিটো কেনেকুৱা অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উৰ্দটো হ'ব অপশ্যন এ আহত কছৰ পাতৰ দৰে আৰু আজিৰ ভিডিঅ'টো ইমানতে আমি সামৰণি মাৰিছোঁ আপোনালোকে যদি আমাৰ ভিডিঅ'সমূহ চাই ভাল পাইছে তেনেহ'লে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বিয়লি সদায় আঠ বজাত আমাৰ টেলিগ্ৰাম গ্ৰুপত ফ্ৰী মক টেজ চলি থাকে আপোনালোকে যদি দিব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত লিংক আছে আপোনালোকে গৈ জইন হৈ লওক ধন্যবাদ জয় অসম